News 18 Impact. News 18 ত বাতৰি সম্প্ৰচাৰৰ পিছতেই মংগলদৈ ভূতপুখুৰী গাঁৱত বিদ্যুৎ বিভাগৰ তৎপৰতা। 4 বছৰৰ পূৰ্বে পুতা বিদ্যুতৰ খুঁটা তুলমিছে বৈদ্যুতিক তাঁৰ। তাকে দেখি হাঁহি বিৰিঙিছে গাঁওখনৰ 2 শতাধিক পৰিয়ালৰ। পোনপ্ৰথমে নিউজ 18ক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো কেইদিন আগতে নিউজ 18ে আমাৰ এই ভূতপুখুৰী গাঁৱৰ বিদ্যুতৰ সমস্যা লৈ যি বাতৰি পৰিবহণ কৰিছিল আৰু এই বাতৰি পৰিবহণ কৰাৰ পিছতে বিষয়া ঠিকাদাৰে তেওঁলোকে অৱগত হৈছে আৰু ইতিমধ্যে কাম আৰম্ভ কৰিছে। আমি স্বাধীনতাৰ 70 বছৰ পিছতো আমি বিদ্যুৎ পোৱা নাই, এতিয়া আমি বিদ্যুৎ পাম, আমাৰ এতিয়া ভাল লাগিছে। স্বাধীনতাৰ 70 বছৰৰ পিছতো বিদ্যুতৰ পোহৰ নপৰা গাঁওখনৰ বাতৰি সবিস্তাৰে নিউজ 18ৰ বাতৰিত সম্প্ৰচাৰ হোৱাৰ পিছতেই এই তৎপৰতা বিদ্যুৎ বিভাগৰ। 4 বছৰৰ পূৰ্বে প্ৰায় 1000 বিদ্যুতৰ খুঁটা গাঁওখনত স্থাপন কৰা হৈছিল যদিও 4 বছৰে সংযুক্ত নহ'ল বৈদ্যুতিক তাঁৰ ট্ৰেন্সফৰ্মাৰ। কিছুদিনৰ পূৰ্বে নিউজ 18ৰ বাতৰিত এই খবৰ সম্প্ৰচাৰ হোৱাৰ পিছতেই ততাতৈয়াকৈ সংযুক্ত কৰা হৈছে বৈদ্যুতিক তাঁৰ, অনা হ'ল ট্ৰেন্সফৰ্মাৰো, আৰু 1 সপ্তাহৰ ভিতৰতে কাম সম্পূৰ্ণ হ'ব বুলি জনাইছে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীয়ে। কামটো বেছি দিন নালাগে, ইমিডিয়েটলি হৈ যাব কামটো, ইমিডিয়েট কামটো হৈ যাব। ট্ৰেন্সফৰ্মাৰ লগাব লাগিব, ট্ৰেন্সমিটাৰ আজি কামটো হেৰি হ'লে কালি ট্ৰেন্সমিটাৰ লগাই দিব, 1 সপ্তাহৰ ভিতৰত হৈ যাব ক্লিয়াৰ। স্বাধীনতাৰ 70 বছৰৰ পিছত গাঁওখনত পৰিব বিদ্যুতৰ পোহৰ, ঘৰতে চাব পাৰিব টিভি, ৰিচাৰ্জ কৰিব পাৰিব মোবাইল। এতিয়া কামটো আৰম্ভ কৰোঁতে মোৰ গোটেইখিনি ৰাইজৰ খুব শান্তি লাগিছে। এই লাইনটো ইয়াত হোৱাৰ পিছত আপোনাৰ এই কৃষিকৰ ইমান এটা সুবিধা হ'ব, বুৰুদান কৰিব পাৰিব, শালি দান কৰিব পাৰিব। আমি টিভি চাব পৰা নাছিলোঁ, আমি তেতিয়া মোবাইল চাৰ্জ কৰিবলৈ সুবিধা হ'ব, যিহেতু আমি আগতে মোবাইল চোলাৰত চাৰ্জ কৰিছিলোঁ। আৰু 1 সপ্তাহৰ পিছতেই ৰাতিৰ আন্ধাৰত বিদ্যুতৰ পোহৰত জিলিকি উঠিব ভূতপুখুৰী গাঁওখন। সেই আনন্দতেই আত্মহৰা অঞ্চলটোৰ 2 শতাধিক পৰিয়াল। মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম, নৰ্থ ইষ্ট।